আজি জীয়নৰ বাট চোৰা অস্ত ৰদৰ বেঙনি পাহৰণীৰ মেঘৰ মাজেৰে কোঁৱৰণী সোণালী আজি জীয়নৰ বাট চোৰা অস্ত ৰদৰ বেঙনি পাহৰণীৰ মেঘৰ মাজেৰে কোঁৱৰণী সোণালী কোঁৱৰণী সোণালী ৰদ জলমল দিনৰ শেষত সকাগে পাতত বহি বই ৰদ জলমল দিনৰ শেষত সকাগে পাতত বহি বই জীৱনৰ এই যাত্ৰা পথত জিৰণিৰ বেলা আহি বই জীৱনৰ এই যাত্ৰা পথত জিৰণিৰ বেলা আহি বই একো নিয়ম নাজানো ইয়াৰ ব্যতিক্ৰম হয় কি আজি জীৱনৰ বাট চোৰা অস্ত ৰদৰ ৰেঙনি পাহৰণীৰ মেঘৰ মাজেৰে কোঁৱৰণী সোণালী কোঁৱৰণী সোণালী পোৱাৰ হিচাপ কৰি কিবা লাভ দিব নোৱাৰিলো যদিহে পোৱাৰ হিচাপ কৰি কিবা লাভ দিব নোৱাৰিলো যদিহে জীৱা দিলো তাক দিলো নিশ্চয় বহু উদাৰ মনেৰে জীৱা দিলো তাক দিলো নিশ্চয় বহু উদাৰ মনেৰে সময়লে থলো বিচাৰৰ ভাৰ সময় জানি আজি জীৱনৰ বাট চোৰা অস্ত ৰদৰ বেঙনি পাহৰণীৰ